নমস্কাৰ, আপোনালোক সকলোকে মোৰ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম সপ্তমমান শ্ৰেণীৰ 8.2 অনুশীলনীটো। 8.1 অনুশীলনীটোৰ মোৰ আগৰ ভিডিঅ'টোত সলিউশ্যন দিয়া আছে। আপোনালোকে 8.2 অনুশীলনীটো চাই যাব। এতিয়া আমি 8.2 অনুশীলনীটোৰ প্ৰথম অংকটোত কৈছে যে তলৰ ভগ্নাংশবোৰক শতাংশত প্ৰকাশ কৰা। ভগ্নাংশবোৰ তলত দিয়া আছে 3/5, 7/12, 15/32। ঠিক তেনেদৰে আমি সেইবিলাকক কিহলৈ নিব লাগে? শতাংশলৈ নিব লাগে। তো বলক তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। মই প্ৰশ্ন নিলিখোঁ, ইয়াৰ আনচাৰ কৰি দেখুৱাই দিম আপোনালোকক। বলক তেতিয়াহ'লে মই বহীখনত 1 নম্বৰ কুৱেশ্যনৰ 1টো মই লিখি থৈছোঁ, সলিউশ্যনো লিখি থৈছোঁ। এতিয়া ইয়াৰ আনচাৰটো আমি কৰিবলৈ ট্ৰাই কৰিম। আমাক দিছে 3/5। এই 3/5ৰ কি উলিয়াব লাগিব? আমি কৰিব লাগে ইয়াক শতাংশত প্ৰকাশ কৰিব লাগে। শতাংশত প্ৰকাশ কৰিবলৈ হ'লে কোনো এটা সংখ্যা শতাংশ বুলি ক'লে আমি 100% ভিতৰত ধৰোঁ, ঠিক আছে? তো ঠিক সেইদৰে আমি 3/5 লিখি তাৰ লগত যদি 100%টো মাল্টিপ্লাই কৰি দিওঁ, মানে পূৰণ কৰি দিওঁ, তেতিয়াহ'লে ই শতাংশত প্ৰকাশ কৰা হ'ব। এতিয়া ইয়াক কটা কুটা মানে হৰণ কৰা। আপোনালোকে জানে 5ৰে যদি মই 100ক হৰণ কৰোঁ তেতিয়াহ'লে কিমান বাৰ যাব? 20 বাৰ যাব, ঠিক আছে? তো এতিয়া ওপৰত থাকিলে 3টো, তলত 5টো আছিলে, কাটি গ'ল যিহেতু, পূৰণ চিন থাকিলে। তাৰপিছত 100টো আছিলে, 100টো কাটি গ'ল, থাকিলে কিমান? 20 লিখিলোঁ। এইপিনে 3 বিছং কিমান হয়? এইপিনে পাৰ্চেণ্টটো থাকিব। 3 বিছং কিমান হয়? 3 বিছং হয় 60, মানে 60%। এইটো 3/5ক আমি কি বুলি ক'ব পাৰোঁ? 60% বুলি ক'ব পাৰোঁ। যদি আমি ইয়াক ভগ্নাংশটোক আমি শতাংশলৈ নিওঁ তেতিয়াহ'লে ই হ'ব 60%। তো বলক তেতিয়াহ'লে আমি 2 নম্বৰটো কৰোঁ। 2 নম্বৰটো আমাক কিমান দিয়া আছে? 2 নম্বৰটো দিয়া আছে 7/12, ঠিক আছে? আপোনালোকে কিতাপখন আগত উলিয়াই ল'ব, কিতাপখন উলিয়াই পেলাই আনচাৰখিনি চাব। 2 নম্বৰটো দিয়া আছে 7/12। 7/12টো আমি কেনেকৈ কৰিম? ঠিক আগৰ দৰে 7/12 লিখি ল'ম, তাৰ লগত এইপিনে 100% মাল্টিপ্লাই কৰি দিম, ঠিক আছে? তো এতিয়া আমি ইয়াক যদি 2ৰে কাটোঁ তেতিয়াহ'লে ই যাব 6 বাৰ, ইয়াক 2ৰে কাটিলে যাব 50 বাৰ। তো তাৰপিছত ইয়াক যদি আমি 2ৰে কাটোঁ তেতিয়াহ'লে ই যাব 3 বাৰ, ইয়াক যদি 2ৰে কাটোঁ ই যাব 25 বাৰ। তো ঠিক আছে? তো এতিয়া ওপৰত থাকিব 7, তলত থাকিব 3 ইনটু ছাইডত থাকিব 25। এতিয়া কি কৰিম? 7 আৰু 25টো কি কৰিম? মাল্টিপ্লাই কৰিম। 7, 25 মাল্টিপ্লাই কৰিলে 7 5 গুণ 35ৰ পৰা 7 গ'ল 3, 7 2 গুণ 14, 14 3 17। এইপিনে থাকিলে 175 আৰু তলত থাকিলে 3। 3য়ে যদি 175ক ডিভাইড কৰোঁ তেতিয়াহ'লে কিমান ওলাব? 3য়ে যদি 175ক ডিভাইড কৰোঁ তেতিয়াহ'লে হ'ব 175 ডিভাইডেড বাই 3। যদি আমি কৰি চাওঁ তেতিয়াহ'লে আমি পাম এইটো হ'ব 58.33 মতলব 58.333% বুলি আমি ধৰি ল'ব পাৰোঁ। দুটা বহাই দিলেই হ'ব, ইয়াতকৈ বেছি বহাব নালাগে। তো আমাক বলক 3 নম্বৰটো দিয়া আছে কিমান? 3 নম্বৰটো দিয়া আছে আমাক 15/32। এতিয়া 15/32 যদি আমি কৰোঁ তেতিয়াহ'লে আমি কি কৰিব লাগিব? সেই ঠিক তেনেদৰে 15/32 লিখি পিনে তাৰ লগত 100 এটা মাল্টিপ্লাই কৰি দিব লাগিব, 100%টো। এতিয়া 2ৰে যদি 32ক কাটোঁ তেতিয়াহ'লে ই যাব 16 টাইম, তো 2 × 16 32 হয়। আকৌ 2ৰে যদি আমি 100ক কাটোঁ তেতিয়াহ'লে যাব 50 বাৰ। আকৌ 2ৰে যদি 16ক কাটোঁ তেতিয়াহ'লে যাব 8 বাৰ। আকৌ 2ৰে কাটিলে যাব 25 বাৰ। আৰু এনেকুৱা একো সংখ্যা নাই 8 আৰু 25ক সমানে হৰণ যোৱাকৈ। তো এতিয়া ওপৰত থাকিব 15, তলত থাকিব 8 ইনটু ছাইডত থাকিব 25%। এতিয়া কি কৰিম? 15টো 25টোৰ লগত মাল্টিপ্লাই কৰিম, ঠিক তেনেদৰে আগৰ দৰে 8ৰে আকৌ হৰণ কৰিম। তো 15 আৰু 25 যদি পূৰণ কৰোঁ তেতিয়াহ'লে হ'ব 375 আৰু তলত থাকিব 8, ঠিক আছে? তো এতিয়া 375ক যদি 8ৰে ডিভাইড কৰোঁ তেতিয়াহ'লে কিমান হ'ব? যদি 8ৰে যদি 375ক হৰণ কৰোঁ তেতিয়াহ'লে ই যাব 46.87 টাইমছ। তো এইটো হ'ব 46.87%। তাৰপিছত আছে 4 নম্বৰটো। 4 নম্বৰটো দিয়া আছে 91/175। এতিয়া 91/175 আছে, এইটো আমি 91/175 লিখি ল'ম আৰু তাৰ লগত 100 এটা মাল্টিপ্লাই কৰি দিম, 100%টো মাল্টিপ্লাই কৰি দিম। এতিয়া যদি 175ক যদি আমি 5ৰে কাটোঁ, আমি ইয়াক 25ৰে হৰণ যাব ডাইৰেক্ট। তো 25ৰে ডাইৰেক্ট কৰি দিওঁ, 25ৰে কৰিলে হ'ব ই যাব 7 বাৰ, আৰু 25ৰে ইয়াক কৰিলে ই যাব 100ক যাব 4 বাৰ। তো এতিয়া ওপৰত থাকিলে 91, তলত থাকিলে 7, এইফালে থাকিলে মাল্টিপ্লাই হয় 4%। এতিয়া কি কৰিম? 91টো 4ৰ লগত মাল্টিপ্লাই কৰিম। 91টো 4ৰ লগত মাল্টিপ্লাই কৰিলে হ'ব 364, মতলব 4 গুণ 4, 4 9 গুণ 36। তো আৰু এইপিনে তলত থাকিব 7টো। 7য়ে যদি 364ক ডিভাইড কৰোঁ তেতিয়াহ'লে হ'ব 50
2 টাইমছ তো এইটো হ'ব আনসাৰ 52%। তাৰপিছত আমাৰ নেক্সটটো আছে কিমান নেক্সটটো দিয়া আছে ইয়াতে 21/40 তো এইটো হ'ব 5 নম্বৰটো দিয়া আছে আমাৰ 21/40। এতিয়া 21/40টোক আমি লিখিব পাৰোঁ ঠিক তেনেদৰে 21/40 ইনটু 100%। এতিয়া 10 যদি 40ক কাটো যাব 4 টাইমছ আৰু 10 যদি 100ক কাটো ই যাব 10 টাইমছ, 2 যদি 4ক কাটো ই যাব 2 টাইমছ, 2 যদি 10ক কাটো ই যাব 5 টাইমছ। তো এতিয়াহ'লে থাকিব ওপৰত 21, তলত থাকিব 2 ইনটু এইপিনে থাকিব 5। তো এতিয়া 21 ইনটু 5 কৰিলে হ'ব 105 আৰু এইটো থাকিব 2, ঠিক আছে। তলত থাকিব 2, 2 যদি 105ক হৰণ কৰোঁ তেতিয়াহ'লে ই যাব 52.5%। এইটোৱে আছিলে 1 নম্বৰ আনসাৰ। এতিয়া 2 নম্বৰ প্ৰশ্নটোত দিছে যে তলৰ দশমিক ভগ্নাংশবোৰক শতাংশত প্ৰকাশ কৰা। এই তলত থকা দশমিক ভগ্নাংশবিলাকক আমি কি কৰিব লাগে শতাংশলৈ নিব লাগে। তো বলক তেতিয়াহ'লে ইয়াৰ সলিউশন কৰোঁ। 2 নম্বৰটো আমাক দিছে যে দশমিক ভগ্নাংশবিলাক শতাংশত প্ৰকাশ কৰিব লাগে। প্ৰথমটো দিছে 0.8। 0.8টোক আমি কেনেকৈনো শতাংশলৈ নিওঁ তো সেইটো আমি আপোনালোকক দেখুৱাই আছোঁ। তো 0.8 মানে হৈছে কি যে দশমিকৰ পিছত এটা সংখ্যা আছে তো সেইকাৰণে আমি 10 দিব পাৰোঁ। দশমিকৰ পিছত দুটা সংখ্যা থাকিলে 100, দশমিকৰ পিছত তিনিটা থাকিলে 1000। তো ঠিক তেনেদৰে বাঢ়ি বাঢ়ি গৈ থাকিব। তো দশমিকৰ পিছত যদি এটা সংখ্যা থাকে তেতিয়াহ'লে ই হ'ব 10 আৰু ওপৰত ডাইৰেক্ট 8টো বহাই দিওঁ, ঠিক আছে। তো তাৰ লগত আপুনি কি কৰিব 100%টো মাল্টিপ্লাই কৰি দিব, ঠিক আছে। তো এতিয়া 10 10ক যদি কাটো এবাৰ যাব, 10 100ক কাটিলে কিমান বাৰ যাব 10 বাৰ যাব। ওপৰত থাকিলে 8 ইনটু তলতো 1 আছে, চবৰ তলত 1 থাকে সেইটো কাৰণে 1টো নবহালেও হৈ যায়। তো ওপৰত থাকিলে 8 আৰু এইপিনে থাকিলে কিমান 10%। এতিয়া আমি যদি কৰোঁ 8 10 গুণ কিমান হ'ব 80, ঠিক আছে 80%। তো 1 নম্বৰ প্ৰশ্নটো ইমানেই আছিলে, একদম সহজ আছে, আপোনালোকে ভালকৈ চালে গম পাব। ঠিক তেনেদৰে 2 নম্বৰটো কিমান দিছে 5.75। তো এইটো যদি সলিউশন কৰোঁ, এইটো সলিউশন কৰিলে কি হ'ব, এইটো তলত থাকিব 100, ঠিক আছে। দশমিকৰ পিছত দুটা সংখ্যা আছে কাৰণে আমি 100, দশমিকৰ পিছত এটা সংখ্যা থকাৰ কাৰণে আমি 10 দিছিলোঁ, দশমিকৰ পিছত দুটা সংখ্যা থকাৰ কাৰণে আমি 100 দিলোঁ আৰু ওপৰত থাকিব 575 ইনটু 100%। তো ইয়াতো 100%ই হৈ যাব। এতিয়া 100টো কাটিলেও এবাৰ গ'ল, থাকিলে এইপিনে 575 ইনটু 1 ইকুৱেল 575 ইনটু 1 ইকুৱেল কিমান হ'ব 575 হ'ব 575%। তো এইটো হ'ব 2 নম্বৰটো উত্তৰ। 2 নম্বৰ উত্তৰটো আপোনালোকে গম পালে, আমি জাষ্ট 100%টো মাল্টিপ্লাই কৰি গ'লে হ'ল। 3 নম্বৰটো দিছিলে আমাক কিমান 3 নম্বৰ দিছে 0.08, ঠিক আছে। 3 নম্বৰটো 0.08 দিছে। তো এতিয়া 0.08ত কি কৰিব লাগিব, দশমিকৰ পিছত যিহেতু দুটা সংখ্যা আছে তো সেইটো কাৰণে আমি কি দিব লাগিব 100 দিব লাগিব, আপুনি দিব লাগিব 100, ঠিক আছে। তো এতিয়া 100টো এইটো পাৰ্চেণ্টত থাকিব। তো এতিয়া 100 যদি 100ক কাটো তেতিয়াহ'লে কিমান বাৰ যায় এবাৰ যায়। তো এইটো থাকিব 8 ইনটু 1% ইকুৱেল 8 গুণ 8%। মানে এতিয়া 0.08টো হ'ব 8%। ঠিক তেনেদৰে 4 নম্বৰটো দিছে কিমান 4 নম্বৰটো দিছে 32.1। আমি যদি এইটো কৰোঁ দশমিকৰ পিছত এটা সংখ্যা আছে তো সেইটো কাৰণে আমি কি কৰিব লাগিব 10 মাল্টিপ্লাই কৰিব লাগিব। তো এইটো হ'ব 321/10 ইনটু 100%। দশমিকৰ পিছত এটা সংখ্যা আছে কাৰণে আমি 10 মাল্টিপ্লাই কৰিছোঁ, 10 বহাইছোঁ তলত। তো এতিয়া 10 100ক কাটিলে কিমান বাৰ যায় 10 বাৰ যায়। তো এইটো হ'ব 321 ইনটু 10% ইকুৱেল কিমান হ'ব 3210%। তাৰপিছত আমাক 5 নম্বৰটো দিছে কিমান 5 নম্বৰটো দিছে 0.004। তো এইটো যদি আমি কৰোঁ এতিয়া চাওক দশমিকৰ পিছত কেইটা সংখ্যা আছে তিনিটা সংখ্যা আছে। তো সেইটো কাৰণে আমি ওপৰত ফটো ৰাখি দশমিকৰ পিছফালে একৰ পিছফালে 3টা শূন্য দি দিম। তো তাৰ লগত আমি মাল্টিপ্লাই কৰিম কিমান 100%, ঠিক আছে। তো 100% হ'ব। এতিয়া এই 100 যদি 1000ক যায় তেতিয়াহ'লে কিমান বাৰ যাব 10 বাৰ যাব, ঠিক আছে 10 বাৰ যাব। তো এতিয়া সেই 10 যদি 4ক আকৌ হৰণ কৰোঁ, ওপৰত থাকিব 4 তলত থাকিব 10। এতিয়া সেই 10 যদি 4ক হৰণ কৰোঁ তেতিয়াহ'লে কিমান বাৰ যাব, আমি যদি ইপিনে হৰণ কৰি চাওঁ 4/10
এইটো যাব 0.4%, এইটো 0.4, এইপিনে 1%টো এইপিনে মাল্টিপ্লাই হৈ আছিলে, তো এইপিনে 1%টো এইপিনে এবাৰ যাব ন, 100 এবাৰ যাব, 100 1000 10বাৰ যাব, তো সেইটো হিচাপত আমি কৰি লৈছোঁ, এইটো যাব 0.4%। তো 2 নম্বৰ প্ৰশ্নখিনিৰ সলিউশ্যন আপোনালোকক কৰি দিয়া হ'ল।